প্ৰেম কত কেতিয়া আৰু কেনেকৈ হৈ যায় কোনেও নাজানে। 56 বছৰীয়া মহিলাৰ প্ৰেমত হাবুডুব 19 বছৰৰ যুৱক। এক অদ্ভুত প্ৰেম কাহিনীয়ে সৃষ্টি কৰিছে আলোড়ন। এইগৰাকী 19 বছৰীয়া বুদ্ধি চাই সন্তৰাজ আৰু এইগৰাকী হৈছে 56 বছৰীয়া জানলা নাংমৰা। দুয়োৰে মাজত আছে 37 বছৰৰ ব্যৱধান। 10 বছৰ পূৰ্বে মহিলাগৰাকীৰ সৈতে চিনাকি হৈছিল যুৱকজনে। মহিলাগৰাকীৰ বিবাহ বিচ্ছেদ হোৱাৰ পাছৰে পৰাই বুদ্ধি চাই খেলিবলৈ গৈছিল মহিলাগৰাকীৰ ঘৰলৈ। তেতিয়া বুদ্ধি চাই আছিল এটি শিশু। যেতিয়াৰে পৰা বুদ্ধি চায়ে হৃদয়ত প্ৰেম অনুভৱ কৰিলে তেতিয়াৰে পৰাই প্ৰেমত পৰিলে এইগৰাকী মহিলা। এই প্ৰেম কাহিনী হৈছে থাইলেণ্ডৰ। কেৱল থাইলেণ্ডতেই নহয়, সমগ্ৰ বিশ্বতেই শিৰোনাম দখল কৰিছে এই অদ্ভুত প্ৰেম কাহিনীয়ে। নকৰিবইনো কিয়, এগৰাকী 19 বছৰীয়া যুৱকে বিবাহ পাতিব বিচাৰিছে 56 বছৰীয়া এগৰাকী মহিলাক। যেতিয়া তেওঁলোকৰ সম্পৰ্কৰ কথা ফাদিল হৈ পৰিছিল তেতিয়া সকলো হৈ পৰিছিল আচৰিত, কিয়নো কেতিয়াও নুশুনা এক প্ৰেম কাহিনী। থাইলেণ্ডৰ এই প্ৰেম কাহিনীয়ে সমগ্ৰ বিশ্বজুৰি লাভ কৰিছে চৰ্চা। সঁচাকৈয়ে এই প্ৰেম কাহিনী অস্বাভাৱিক। নিউজ ডেস্ক।